সোশ্যাল মিডিয়া এনেকুৱা এটা টুল যেটো যদি আপুনি সঠিকমতে ইউজ কৰে তেন্তে আপোনাৰ লাইফটো চেঞ্জ হৈ যাব পাৰে। টকা পাৱাৰ ফেম আপুনি আপোনাৰ হাতত আনিব পাৰে। কিন্তু যদি আপুনি এই সোশ্যাল মিডিয়াক ইউজ কৰাটো নাজানে তেন্তে ই আপোনাক ইউজ কৰি ল'ব আৰু আপোনাৰ বাবে সেই সকলো মেণ্টেল প্ৰব্লেম, ষ্ট্ৰেছ, এনজাইটি, ডিপ্ৰেশ্যন আপোনাৰ বাবে আনি দিব। কিন্তু আজি ডাঙৰ প্ৰব্লেমটো হ'ল এইটো যে আজি মেক্সিমাম মানুহে এই সোশ্যাল মিডিয়াক সঠিকমতে ইউজ কৰাটো শিকিব পৰা নাই আৰু এই ছ'চাইটি আপোনাক কেতিয়াও শিকিবও নিদিয়ে। আমাৰ কাষত সোশ্যাল মিডিয়া আছে, ডাঙৰ টুল এটা আছে, কিন্তু আমি ইয়াক সঠিকমতে ইউজ কৰিব নোৱাৰোঁ। সেয়ে আজি আমি সোশ্যাল মিডিয়াক সঠিকমতে ইউজ কৰাটো শিকিম যে কেনেদৰে ইয়াক আমি আমাৰ প্ৰফিটৰ কাৰণে, আমাৰ বেনিফিটৰ কাৰণে ইউজ কৰিব পাৰোঁ। আজি এনেকুৱা তিনিটা পইণ্ট আলোচনা কৰিম য'ত আপুনি এই ডেঞ্জাৰাছ জোনৰ পৰা বাহিৰ হৈ মিনিংফুল কিবা ক্ৰিয়েট কৰিব পাৰিব। পইণ্ট নম্বৰ 1, ডিচাইড ইউৰ পাৰ্পাছ টু ইউজ সোশ্যাল মিডিয়া। আপোনাৰ মনত আছেনে লেৰী পেজ আৰু চাৰ্জেবিৰিয়ানে যেতিয়া গুগল ষ্টাৰ্ট কৰিছিল তেতিয়া তেওঁলোকৰ উদ্দেশ্য আছিল যে এই পৃথিৱীখনৰ গোটেই ইনফৰমেশ্যনক অৰ্গেনাইজ কৰি সকলোৰে এক্সেচিবল এণ্ড ইউজফুল বনোৱা। ঠিক একেদৰে মাৰ্ক জুকাৰবাৰ্গ যেতিয়া ফেচবুক ষ্টাৰ্ট কৰিছিল তেওঁৰে উদ্দেশ্য এটা এনেকুৱা ৱেবছাইট বনোৱা আছিল যিটো গোটেই পৃথিৱীৰ মানুহক কানেক্ট কৰে। এনেদৰে প্ৰত্যেক সোশ্যাল মিডিয়া প্লেটফৰ্ম কিবা নহয় কিবা এটা পাৰ্পাছ, এটা মিছনৰ সৈতে ষ্টাৰ্ট হৈছে। বাট আমি সোশ্যাল মিডিয়া ইউজ কৰাটোৰ পাৰ্পাছটো কি? মই যদি আপোনাক সুধো আপুনি সোশ্যাল মিডিয়া কিয় ইউজ কৰে তেন্তে আপুনি কি ক'ব? টাইম পাছ কৰাৰ বাবে, এণ্টাৰটেইনমেণ্ট কৰাৰ বাবে, হয়নে? কিন্তু এটা কথা, আপুনি এইখন পৃথিৱীত টাইম পাছ কেৱল এণ্টাৰটেইনমেণ্ট কৰিবলৈ আহিছে নেকি? গোটেই জীৱন কেৱল এনজয় কৰি থাকিব নেকি? ইয়াত আকৌ কিছুমানে ক'ব যে এণ্টাৰটেইনমেণ্ট আমাৰ জীৱনত দৰকাৰ নাই নেকি? কিন্তু কথাটো এনেকুৱা নহয়। যদি আপোনাক এনজয় কৰিবই লাগে, যদি আপোনাক টাইম পাছ কৰিবই লাগে তেন্তে বাস্তৱ জগতখনত কৰক। এই ভাৰ্চুৱেল ৱৰ্ল্ডত আপুনি কি বিচাৰি আছে? বাস্তৱ জীৱনত এনেকুৱা কিবা কৰক যিটো আপোনাক সুখী কৰে, যিটো আপোনাৰ মেণ্টেল হেল্থ বেটাৰ কৰে। যেনে স্পৰ্টছ খেলক, মিউজিক শুনক, ছিংগিং কৰক, বন্ধুসকলৰ লগত ট্ৰেভেল কৰক, মানুহৰ সৈতে ইণ্টাৰেক্ট কৰক, বাস্তৱ জগতত এনজয় কৰক। এই সৰু স্ক্ৰীণখনত কি এণ্টাৰটেইনমেণ্ট বিচাৰি আছে? ৰিয়েল লাইফৰ এণ্টাৰটেইনমেণ্ট আপোনাক বেছি সুখী কৰে এজ কম্পেয়াৰ টু ভাৰ্চুৱেল এণ্টাৰটেইনমেণ্ট। সেয়ে ছ'চিয়েল মিডিয়া কেৱল আপোনাৰ এণ্টাৰটেইনমেণ্ট পাৰ্পাছ হ'ব নোৱাৰে, টাইম পাছ কৰাটো আপোনাৰ পাৰ্পাছ হ'ব নোৱাৰে। যদিও আছে তেন্তে ইয়াক চেঞ্জ কৰক আৰু সঠিক ভাল এটা পাৰ্পাছ ডিচাইড কৰক। সেইটো যিকোনো পাৰ্পাছ হ'ব পাৰে। আপুনি আপোনাৰ বিজনেছ গ্ৰ' কৰাৰ ক্ষেত্ৰত ইউজ কৰিব পাৰে, কিবা ক্ৰিয়েট কৰাৰ বাবে ইউজ কৰিব পাৰে, লাৰ্ণিঙৰ বাবে ইউজ কৰিব পাৰে, যিকোনো ফিল্ডত ইউজ কৰিব পাৰে। তেন্তে এণ্টাৰটেইনমেণ্ট কিয় বিচাৰি আছে আপুনি? পইণ্ট নম্বৰ 2, ক্ৰিয়েট ছামথিং। আপুনি জানেনে যেতিয়া প্ৰথমবাৰৰ বাবে ইণ্টাৰনেট আৰম্ভ হৈছিল তেতিয়া সেই সময়ত যিজনে ইণ্টাৰনেটক বুজি পাইছিল আৰু সেই ফিল্ডত কাম কৰা ষ্টাৰ্ট কৰিছিল তেওঁলোকে আজি বিলিয়নিয়াৰ। সেইজন এমাজনৰ জেফ বেজছ হওক বা ফেচবুকৰ মাৰ্ক জুকাৰবাৰ্গ। ঠিক সেইদৰে যিজনে কণ্টেণ্ট ক্ৰিয়েশ্যনক বুজি লৈছে তেওঁলোকে অহা জেনেৰেশ্যনত মিলিয়নাৰ, ইভেন বিলিয়নাৰ হৈ পৰিব। আনকি ইয়াৰ আৰম্ভণি হৈ গৈছে। আজিও বহুতো মানুহে ছ'চিয়েল মিডিয়াত কণ্টেণ্ট ক্ৰিয়েট কৰি বহুত ইনকাম কৰি আছে। চাওক, আমি এইটো একেবাৰে ইগন'ৰ কৰিব নোৱাৰি যে আমি ছ'চিয়েল মিডিয়াক এভইড কৰিব নোৱাৰোঁ। সেয়ে যদি আপোনাক ছ'চিয়েল মিডিয়াত থাকিবই লাগে, যদি ইয়াক ইউজ কৰিবই লাগে তেন্তে কিবা ক্ৰিয়েট কৰিব পৰা নাযায় কিয়? এজন ক্ৰিয়েটৰ, এজন প্ৰডিউচাৰ হ'ব পৰা নাযায় কিয়? চাওক, আনস্ক্ৰিপ্টেড কিতাপখনতো এম.জে. ডিমাৰ্কয়ে আমাক এইটোৱে কৈছে যে এই স্ক্ৰিপ্টৰ পৰা বাহিৰ হৈ অহাৰ ফাৰ্ষ্ট ষ্টেপটো হ'ল এইটোৱে যে বিকম এ প্ৰডিউচাৰ, নট এ কনজিউমাৰ। কাৰণ যেতিয়ালৈকে আপুনি এই কনজিউমাৰ মেণ্টেলিটিৰ পৰা বাহিৰত নাহিব তেতিয়ালৈকে আপুনি কেৱল এণ্টাৰটেইনমেণ্টৰ পিছত দৌৰিব, কিবা নহয় কিবা কনজিউম কৰি থাকিব। সেইবাবে এজন ক্ৰিয়েটৰ বনক, নিজে কণ্টেণ্ট ক্ৰিয়েট কৰক, যিটো ফিল্ডত আপুনি আছে তাৰে ৰিলেটেড ইনফৰমেশ্যন শ্বেয়াৰ কৰক। পইণ্ট নম্বৰ 3, ডোন্ট বি অভাৰ এটেচ টু ছ'চিয়েল মিডিয়া। আপুনি জানেনে যেতিয়াৰ পৰাই ছ'চিয়েল মিডিয়া আহিছে তেতিয়াৰ পৰাই মানুহৰ ইনচিকিউৰিটিৰ লেভেল বহুত বেছি বাঢ়ি গৈছে আৰু বহুতো মানসিক সমস্যাৰ সন্মুখীন হৈ আছে। আৰু ইয়াৰ কাৰণটো হ'ল এইটোৱে, অভাৰ এটেচ টু ছ'চিয়েল মিডিয়া। কাৰণ আজি মানুহে ছ'চিয়েল ভেলিডেশ্যনৰ বাবে এইটোৰ ওপৰতে ডিপেণ্ডেণ্ট হৈ পৰিছে। যিমান বেছি লাইক সিমান বেছি একচেপ্টেঞ্চ, আৰু এনেকুৱা নোহোৱাৰ ফলত ডিসএপইণ্টমেণ্ট। এণ্ড মোৰ অভাৰ ছ'চিয়েল মিডিয়াত যিটো আমি বেলেগৰ লেভিছ লাইফষ্টাইল দেখোঁ এইটোও আমাক বহুত বেছি ইনচিকিউৰিটি ফিল কৰোৱায়। ল'ৰাসকলে ফিটনেছ মডেলছবোৰক দেখি ইনচিকিউৰিটি ফিল কৰে আৰু ছোৱালীসকলে বিউটি মডেলছবোৰক চায়। বাট এটা ডাৰ্ক ৰিয়েলিটি অফ ছ'চিয়েল মিডিয়া ইজ যে ইয়াত আপোনাক যিবোৰ বস্তু দেখুওৱা হয় আৰু ৰিয়েলিটিত আমি সেইটোৰ বিষয়ে যিটো আশা কৰোঁ সেইটো ৰিয়েলিটিত জাষ্ট বিপৰীত হয়। কাৰণ ছ'চিয়েল মিডিয়াত আধাতকৈ বেছি বস্তু ফেক হৈ থাকে যিবোৰ আমি সঁচা ভাবি নিজকে পগলা বুলি ভাবোঁ। সেয়ে যদি আপুনি ছ'চিয়েল মিডিয়াত এজন ক্ৰিয়েটৰ তেন্তে লাইকছ এণ্ড ফলোৱাৰ্ছৰ বাবে ইমান বেছি অভাৰ এটেচ নাথাকিব। এইটো কেৱল মাত্ৰ নাম্বাৰ আৰু কোনো নাম্বাৰে মানুহৰ ফুল পটেনচিয়েল ডিছক্ৰাইব কৰিব নোৱাৰে। আৰু যদি আপুনি ছ'চিয়েল মিডিয়াত এজন কনজিউমাৰ তেন্তে কিবা শিকাত নাইবা কেতিয়াবা এণ্টাৰটেইনমেণ্টৰ বাবে যদি ইউজ কৰে তেন্তে প্লিজ কাৰোবাৰ লেভিছ লাইফষ্টাইলক চাই, ফিটনেছ মডেলছবোৰক চাই, এই বিউটি মডেলছবোৰক চাই ইনফ্লুৱেঞ্চ নহ'ব। কিয়নো তাত আধাতকৈ বেছি বস্তু ফেক হৈ থাকে। তাৰ পিছতো সকলোৰে জাৰ্ণি বেলেগ বেলেগ, সকলোৰে পৰিৱেশ বেলেগ বেলেগ, সকলোৰে মাইণ্ডছেট বেলেগ বেলেগ।
সো এই আছিল সেই তিনিটা পইণ্ট যদি আপুনি ভালকৈ ফ'ল' কৰে তেন্তে মোৰ মনত হয় আপোনাতকৈ ভাল ছ'চিয়েল মিডিয়া আৰু কোনোবাই ইউজ কৰিব পাৰিব বুলি। তো যদি আপোনাক এই ভিডিঅ'টো ভাল লাগিছে আৰু যদি কিবা শিকিবলৈ পাইছে তেন্তে এটা লাইক কৰিবলৈ নাপাহৰিব। থেংকছ ফৰ ৱাটছিং।